গুড মর্নিং এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল। আপনার সকলকে আমার চ্যানেলে স্বাগতম জানাইছো। আশা করছো যে আপনাদের সবাই ভালো কুশলে আছে। আজি এটা দেখিছে নহয়, একদম মানে রোদ নাই, আজি ইমান কুঁৱলি পৰিছে। আজি বোলো ভাবিছো কিবা এটা নতুন যাত্রা এটা আরম্ভ করিম, সেইকাৰণে বোলো ভাবিলো আজি ৰাতিপুৱাৰ পৰা ব্লগটো আরম্ভ কৰি দিওঁ। এইকেইদিন তো ব্লগ দিয়াই নাই, সো সেইকাৰণে বোলো ভাবিলো আপোনালোককো দেখাই যাম, কলে যাম, কি করিম। বহুত আৰু স্পেশাল পাৰ্চন এজনক আজি লগ কৰিম। সো আপোনালোকে ভিডিওটো চাই থাকিব। আমি উঠিলো, এতিয়া উঠি এতিয়া গা পা ধুই লওঁ, ফ্রেশ হৈ লওঁ, আকৌ লগ পাই আছো আপোনালোকক। ৰেডি হৈ গলো ওলা যাবলে। সো তেতিয়াহলে এতিয়া পেকিং চেকিং ধুনীয়াকে কৰি ললো, ভাত পানী খাই মেলি এতিয়া আজৰি হলো। তেতিয়াহলে এতিয়া গাড়ীত বস্তুখিনি ভৰাই লওঁ, এতিয়া আৰু গৈ থাকিম আৰু ৰাস্তাত। আকৌ লগ পাই আছো আপোনালোকৰ ৰাস্তাত। এতিয়া মিষ্টাৰে ধুনীয়াকৈ গাড়ীখন বাহিৰলৈ উলিয়াই নিছে, আৰু এই পোৱালিকেইটা ধুনীয়াকৈ বাই বাই দি মেলি আৰু যাবলৈ ওলাইছোঁ। এইটো পোৱালিটো বৰ মৰম লগা আমাৰ ইয়াৰ মালিকহেঁতৰ হয়। তাৰপিছত এটা এইটো পোৱালি আৰু এজনী এজনী ছোৱালী, এটাক ধুনীয়াকৈ বাই বাই দি মেলি এতিয়া গাড়ীতে ধুনীয়াকৈ বহি মেলি আৰু যাম আৰু। ইমান দূৰ যিহেতু জাৰ্ণি কৰিব লাগিব, সেইকাৰণে এতিয়া গাড়ীখনটোতো কিবা এটা খুৱাই নিব লাগিব। সেইকাৰণে এতিয়া গাড়ীখনক ধুনীয়াকৈ এতিয়া তেল মানে পেট্ৰল ভৰাই লওঁ এতিয়া গাড়ীখনত। এতিয়া বহুত লাইন লাগি আছে, বা এখন এখন ডাঙৰ ট্ৰেক্টৰ এখন মাজতে সোমাই দিলেহি, সেইফালে ছাইডত গৈছে। তাৰপিছত আৰু আমাৰ এতিয়া গাড়ীখনত তেল ধুনীয়াকৈ সোমোৱাই মেলি আকৌ যাম আৰু। আধা ৰাস্তা পাই থাকোঁতে আমি আকৌ লগ পালোঁ দেলহি টু কোহিমা গৈ থকা বাইক ৰাইডাৰ্ছসকলক লগ পালোঁ। সিহঁতৰ বাইকখন যিহেতু পাংচাৰ হৈ গ'ল আৰু আমাৰ ওচৰত আছিলে পাংচাৰ কিটটো, আমাক এনেকৈ ৰখাই পিনি ধুনীয়াকৈ এনেকৈ আমি এতিয়া হেল্প কৰিব সিহঁতক পালোঁ। আমাৰ পৰা এনেকৈ লৈ পিনি সিহঁতি এতিয়া বাইকত পাংচাৰটো মাৰি লৈছে। ভাল লাগে কাৰোবাক এনেকৈ ধুনীয়াকৈ হেল্প কৰিবলৈ। সো ফ্ৰেণ্ডছ, এতিয়া ঘৰৰ পৰা ওলাই আহি আমি এতিয়া আধা ৰাস্তা পালোহি। এতিয়া আৰু জাৰ্ণি বাকী আছে, এডোখৰ মাঞ্জা পাৰ হৈ আহি এতিয়া কোনডোখৰ জেগা ভালকৈ চিনি নাপাওঁ, কিন্তু এডোখৰ ৰখি লৈছোঁ। অকণমান ৰখিব লাগে নহয়, আকৌ কিমান বহি বহি আহিলে কিন্তু অকণমান হালকাও হৈ লৈছোঁ, সেইকাৰণে এতিয়া একো খোৱাও নাই। যদি ৰাস্তাত কিবা এটা পাওঁ তেনেকৈ খাই ল'ব লাগিব। আৰু এতিয়া বহুত দূৰ জাৰ্ণি বাকীও আছে, ব'লক তেতিয়াহ'লে ৰাস্তাত আকৌ লগ পাই আছোঁ আপোনালোকক। সো ফ্ৰেণ্ডছ, আজি আমি গৈ আছোঁ ডিমাপুৰলৈ। ডিমাপুৰলৈ এতিয়া আমাৰ ঘৰৰ পৰা বহুত দূৰ আছে, তালৈ গৈ আছোঁ ডিমাপুৰলৈ। কিন্তু কাক এটা স্পেচিয়েল মানুহক লগ কৰিম বুলি কৈছিলোঁ আপোনালোকক ভিডিঅ'টো প্ৰথমতে। সো কাক লগ কৰিম আপোনালোকক লাষ্টত দেখাম ভিডিঅ'ত। এতিয়া ৰাস্তাত গৈ আছোঁ, আমি গৈ থাকোঁ, আপোনালোকেও চাই যাব ভিডিঅ'টো আৰু শেষলৈকে ব'লক তেতিয়াহ'লে। কোহিমা ৰাইড বুলি কৈ আকৌ